আজি নির্বাচনী প্রচার শেষ দিন, শেষ দিনতে বাইদেউ শুভেচ্ছা জনাবলৈ আহিলোঁ আৰু ভাৰতীয় জনতা পাৰ্টিৰ গণ পৰিষদৰ কৰ্মকৰ্তাসকলে যোৱা দিনসমূহত যুদ্ধকালীন ক্ষিপ্ৰতাৰে ৰাইজৰ মাজত গৈছে, কাম কাজ কৰিছে, নির্বাচন কেন্দ্ৰিক কাম কাজ। মই ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মকৰ্তাসকলক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু গণ পৰিষদ দলৰ কৰ্মকৰ্তাসকলকো জনাইছোঁ। মোৰ দৃঢ় বিশ্বাস যে বিপুল ভোটত এই সমষ্টিত এই দুয়োটা দলৰ কৰ্মকৰ্তাৰ যৌথ প্ৰচেষ্টাত সন্মিলিত গণশক্তি অসমো আছে। আটাইৰে প্ৰচেষ্টাত ইয়াত ৰেণুকুমাৰ ৰাজখোৱা ডাঙৰীয়া বিজয়ী। কিমানখন অগপুৰ হাতলৈ এইবাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত কেইখন আসন যাব? আমিতো সকলোখিনি পাম বুলিয়ে প্ৰাৰ্থিত্ব দিছোঁ, গতিকে এতিয়ালৈকে যিখিনি খবৰ পাইছোঁ ভালদৰে নিৰ্বাচনী প্ৰচাৰ চলিছে, ৰাইজৰ অভূতপূৰ্ব সহযোগিতা পোৱা গৈছে, সমৰ্থন পাইছোঁ। নিৰ্বাচন পালেহি পৰহি নিৰ্বাচনটো কৰি লওক, তাৰপিছত নাই আপোনালোকে দেখিছেই দেখোন নাই তেনেকুৱা নাই। এইবাৰ দাদা আপোনাক কিন্তু প্ৰিয় সমষ্টিত মানে প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আপোনাক দেখিলে? নহয়, মইতো আহিছোঁ, আজি হ'লেও আহিছোঁ, কিন্তু বিভিন্ন ঠাইত যাবলগীয়া হৈছে, ইয়াত চলিয়ে আছে, ভালকৈ চলি আছে, গতিকে সকলোখিনি খা খবৰ লৈ আছোঁ। সমানে চৰকাৰ গঠন হোৱাৰ পিছত দুই দলৰ কৰ্মী আপোনালোকৰ লগত সমানে কাম কৰিব? সমানে, সমান অধিকাৰ, সমমৰ্যাদা থাকিব, সকলোকে থাকিব। মানে আজিৰ পৰা আপোনাৰ যিটো ভাষণত কৈছে যে কংগ্ৰেছে আজিৰ পৰা মানে নিৰ্বাচনী প্ৰচাৰটো অলপ সুকীয়াকে কৰে নেকি? অঁ, কংগ্ৰেছেতো সদায় তেওঁলোকেতো উল্টা কামেই কৰে, সদায় যেতিয়া আনুষ্ঠানিক প্ৰচাৰ শেষ হয় কংগ্ৰেছ তেতিয়া তৎপৰ হয়, কাৰণ কংগ্ৰেছে মুখৰ ফ্ৰণ্ট দুৱাৰেদি নাযায়, সদায় বেক দুৱাৰেদি আহে। কংগ্ৰেছৰ যি পাঁচ গ্যাৰাণ্টিৰ কথা কৈছে, কোনো কংগ্ৰেছৰ গ্যাৰাণ্টিৰ কোনো মূল্য নাই এইবিলাকৰ, কাৰণ কংগ্ৰেছৰ কাৰণে আজি অসমৰ এনেকুৱা দুৰৱস্থা। কংগ্ৰেছে যি প্ৰতিশ্ৰুতি দিয়ে সদায় উল্টা কাম কৰে, কংগ্ৰেছৰ প্ৰতিশ্ৰুতি কোনো মূল্য নাই, নহ'লে দেশৰ স্বাধীনতা অনা দলটোৱে এ আই ডি এফৰ লগত বুজা পৰা নকৰিলেহেঁতেন। শংকিত হোৱা নাই, আজি আমি মিত্ৰদলে একেলগে কাম কাজ কৰিছোঁ, ইয়াতো আপোনালোকে ৰাতুল শৰ্মা মণ্ডলৰ কলিয়াপানী সভাপতি এই নেতাসকল আছে, অসম গণ পৰিষদ দলৰো আছে, আমি একেলগে গৈছোঁ, সন্মিলিত গণশক্তি অসম একেলগে গৈছোঁ, ইউ পি পি এল, ৰাভা ঐক্য মঞ্চ আৰু সকলো ঠাইলৈকে সকলো যাব পৰা পৰিৱেশ আছে। এতিয়া এ আই ডি এফৰ লগত কংগ্ৰেছে মিত্ৰতা কৰিছে, কিন্তু এ আই ডি এফৰ নেতা ইয়ালৈ আহি প্ৰচাৰ কৰাৰ পৰিৱেশ আছে জানো? আজমল কিয় অহা নাই, কিয় মতা নাই? কিন্তু মানুহে জানে যে আজমলৰ লগত মিত্ৰতা কৰিছে, কিন্তু আনিবলৈ তেওঁলোকৰ সাহস নাই। ধন্যবাদ বাইদেউ।